নামটো কি আছে পবন ডেকা পবন ডেকা ঘৰ কাকাপথাৰ কি হল ঘটনাটো কওক মই ডিপুৱে ফালৰ পৰা আহি আছিল আজি দিনৰ পৰা 12:30 এটা বজাৰ ভিতৰত তো তেতিয়া তিনিজন ল'ৰা এখন পালচাৰ বাইক উঠি আহিলে আহি মোৰ গাড়ীলৈ মানে প্ৰথমতে কণী নিক্ষেপ কৰে প্ৰথমতে কণী মৰাৰ পিছত মই গাড়ীখন ৰখাবলৈ বাধ্য হৈ যাওঁ বাধ্য হোৱাৰ পিছত মোৰ গাড়ী সেই দৰ্জাখন খুলি মোক মানে আৰ্মছ আৰু মানে হেৰি আছিলে চাকু আছিলে মোৰ আহি পেটত লগাই দিয়ে ইয়াত লগোৱাৰ পিছত মানে মোক যি আছে চব দিয়ে বুলি কয় মোবাইল পাছ মনি বেগ এ টি এম যি আছিলে চব লৈ গুচি গ'ল এটা বাইকত তিনিটা আছিলে এখন বাইকত তিনিটাই আছিলে বাইকৰ নম্বৰটো গম পাইছে নাম্বাৰটো বাইকত ক'লা ৰঙা ৰঙৰ পালচাৰ আছিলে কিন্তু বাইকখন আপোনাৰ নাম্বাৰ নাই কোন ছাইডৰ পৰা আহি আছিলে মই আহি আছিলোঁ কাকপথাৰৰ ডিগবৈ ছাইডৰ মানে কাকপথাৰলৈ যোৱা ৰাস্তাত আহি আছিলোঁ তাহাঁতিও সিফালৰ পৰা আহি আছিলোঁ পিছে পিছে আহি আছিলোঁ মোক অভাৰটেক কৰি কিনে মানে গাড়ীত কণী মাৰিছে ডিগবৈৰ পৰা কাকপথাৰ অনুমুখে আহি আছিলোঁ আজি দিনৰ প্ৰায় 12:30 ভিতৰত এতিয়া এখন বাইকত তিনিজন ল'ৰা উঠি আহে আৰু উঠি বাইকত অহা ল'ৰাকেইজনে মোৰ গাড়ীখনলৈ কণী নিক্ষেপ কৰে আৰু তাৰপিছত মই যেতিয়া গাড়ীখন ৰখাই দিওঁ তেখেতলোকে বাইকখনৰ পৰা নামি আহি মোক মানে টনা যোৱা কৰে গাড়ী দৰ্জাখন খুলি টনা যোৱা কৰাৰ পিছত মোৰ কি আছে কি নাই টকা পইচা মোবাইল যি আছে চব দে বুলি কৈ মোক ডাইৰেক্ট আক্ৰমণো কৰে আৰু ইয়াত পেটতে এটা আৰ্মছ বন্দুক এটাই হেৰি কৰে আৰ্মছ দেখাইছে মাৰণাস্ত্ৰ লৈ মোৰ পেটত ইয়াত লগাই থৈছিলে তাত টকা পইচাখিনি লৈ তাৰপিছত তাহাঁতি ওলাই গুচি গ'ল কিমান টকা লৈ 4,500 আছিলে এইটো ডুনুমা আৰু আমাৰ ডিগবৈৰ পৰা অহাৰ পিছত কাকপথাৰ ডুনুমা বাইপাছত